Finally, I purisu jannat ka seher Jammu Kasmir. I feel like so gor. Aru eti apnar ko borab dekhuam. Yes, okay. Kiman borab to ekidin gormo lagi ase aru yate iman thanda. Mane sai thako tenole gom pabaru. So mullogo jijon dada aile mane gunjon da moi goisilu dukano daru dadae video short koise hetu olop apnaloke saksun. আৰম্ভ মানে আমি জম্মু কাশ্মীৰৰ হৰু এটা গলিৰ পৰা আৰম্ভ কৰি দিলোঁ আৰু এতিয়া ফুটেলমৰ পৰা ওলাই আপোনালোকক মানে মানে বাহিৰৰ ভিউটো আপোনালোকক দেখাই আছোঁ এতিয়া ওলাই আছোঁ তো ওলাই পিনি এতিয়া ডাইৰেক্ট যাম তো একেবাৰে য'ত যাওঁ চাই থাকক গম পাব আৰু চক কিমান ধুনীয়া এটা ভিউ আৰু ইয়াতে ইমান ঠাণ্ডা মানে মস্ত ডাঙৰ ডাঙৰ কম্বলৰ নিচিনা জেকেট পিন্ধি আছোঁ দেয়াৰ স্বাগতম জনালো সাবিগুড়ৰ ব্লগলৈ আৰু আজি সাবিগুড়ৰ লগত যাম আজি আমি দুইটা যাম আৰু আজি যাম আমি কাশ্মীৰৰ মানে বৰফ চৰফ দেখাব চেষ্টা কৰিম খুব মজা লাগিছে সাবিগুড়ৰ ভাইটিৰ লগত আহি পেলাই আজি বৰ্তমান চ' এনেকুৱা জেগাত আহিছোঁ বৰ্তমান এতিয়া এই ঘৰৰ পৰা ওলাব লাগিব এনেকুৱা ঘৰ আছে এই ঘৰৰ পৰা এইফালৰ পৰা যাব লাগিব এতিয়া আমি চ' এতিয়া যাব লাগে চ' যাওঁ ডাইৰেক্ট একদম জেগাত গৈ ভালকৈ দেখাই আছোঁ ঠিক আছে চ' বন্ধুসকল বহুতে মানে মানে এনেকৈ ভিডিঅ' বনাইছোঁ কিন্তু ডিজিটেল ট্রেভেলিং কৰি আছো মই তো ডিজিটেল ট্রেভেলিং কেনেকৈ কৰি আছো চাওক ভিডিঅ'টো গম পাব আৰু ইয়াম ক'ৰ পৰা কৈ গৈ আছো তো ৱহম টু জান্নাত কা চেহৰ জম্মু কাশ্মীৰ তো জম্মু কাশ্মীৰ গৈ আছো চাই থাকক বলক চ' বৰ্তমান এতিয়া ইয়াতে আছোঁ আৰু মানে চাবিগুড় আহি আছে চাবিগুড় মানে বৰ্তমান মোৰ ওচৰত নাই ই সেইফালৰ পৰা আহি আছে মানে সি আহি আছে সি মানে এটা জেগাত গৈছে বৰ্তমান মানে মোক মই এনেকুৱা জেগাত আছোঁ যিহেতু সিও এনেকুৱা জেগাতে আছে চাবিগুড় আৰু মই এইটো জেগাতে আছিলোঁ চাবিগুড় ভাইটি আৰু মই আপোনালোকৰ এনেকুৱা ঘৰ থাকে আপোনালোকৰ চ' এইটো চাব পাৰে এনেকুৱা ভিতৰলৈ ৰুম তো তো ইয়াতে শুইছিলোঁ আমি দুটা ইয়াতে শুইছিলোঁ চ' এতিয়া মানে কি আছে সি আহি আছে দোকান এখনলৈ গৈছে আপোনাৰ চাবিগুড় ভাইটি দোকান এখনলৈ গৈছে দোকানখনৰ পৰা অহাৰ পিছত আমি দুটাই যাম আৰু সেই গেটখনৰ বাহিৰেদি হৈ পেলাই গাড়ীও আহি আছে ডাইৰেক্ট ডাইৰেক্ট জেগালৈ যাওঁ আৰু বুজিছে চাই থাকক ভিডিঅ'টো শেষলৈকে চাব ভিডিঅ'টো চাবিগুড় আহি আছে অঁ চাবিগুড় আহি যাবি আহি যাবি অঁ অঁ আহি সি আহিছে বাৰু ঠিক আছে হে পালোঁ আৰু হে আহিছোঁ আৰু চাওক জম্মু কাশ্মীৰৰ ঘৰসমূহ কেনেকুৱা ধুনীয়া মানে সৰু সৰু ঘৰ মজা ওৱান ছেকেণ্ড চাওক কিমান বৰফ আৰু ইয়াত ইমান ঠাণ্ডা ক'বলৈ বাখাই নাই ইমান কষ্টৰ মাজত ভিডিঅ' কৰা বহুত মানে দেয়াৰ চ' বলোৰ পৰা নামি বাইকত উঠি মানে একেবাৰে ভিউ পইণ্টত গৈ আছোঁ চাওক কিমান ধুনীয়া বৰফ সেইটোতো গম পাইছোঁ মিনি ছুইজাৰলেণ্ড বুলিও ক'ব পাৰোঁ কিন্তু কিন্তু বৰফ চাই মানে পগলা হৈ গৈছোঁ মই আৰু চাওক গড়বিলাক কেনেকুৱা ওখ ওখ আৰু ইয়াতে মানে বহুত ঠাণ্ডা আৰু গছ গছনিও নাই ইমান বেছি তো চ' ফাইনেলি ভিউ পইণ্টত আহি গ'লোঁ চাওক এনেকুৱা জেগাত আহি পাই গ'লোঁ মানে ফাইনেলি আহি পাই গ'লোঁ এটা চাহ খাব এটা জেগাত তাত নামিম বুজিছে তাৰপিছত দেখা যায় কি হয় কি নহয় বুজিছে আৰু চাওক সেই কেনেকুৱা ধুনীয়া অসমত থাকি আমি মানে জান্নাত কা চেহৰ জম্মু কাশ্মীৰৰ ভিডিঅ' চাই আছোঁ ভাৰ্চুৱেলি মই যোৱা নাই জম্মু কাশ্মীৰ কিন্তু দাদাই সহায় কৰিছে যে আমাৰ জম্মু কাশ্মীৰক মানে অসমৰে দাদা কিন্তু কৈ আছে যে জম্মু কাশ্মীৰখন অলপ তোমাক দেখাই আনো তো বলা তো ময়ো কৈছোঁ বলা যাওঁ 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 পাইছোঁ আজি ইয়াত আৰু এনেকুৱা ষ্টল থাকে সৰু সুৰা এনেকুৱাতে চাব পাৰে ওচৰলৈ চাই ওচৰলৈ গৈ গৈ এক্সপ্ল'ৰ কৰি মানে দেখা নাই হেৰি কৰি নাথাকোঁ আৰু কিন্তু হেৰি কৰিম বুজিছে আৰু এতিয়া মানে চাহ খাব গৈ আছোঁ দিয়ক এইবিলাক দেখিছা নাই এনেকুৱা থাকে দাদা চাইছোঁ দিয়ক চাইছোঁ এই দুইটাই মানে আহি পালোঁ পালোঁ দিয়ক পালোঁ one of the best ice place Jammu Kashmir sao kenekua mane kenekua dhorono borop aro mane hokulu rastate pani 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 aro buka no holo mane buka nisina aisa kenekua borop keneke geli pili keneke hoi ase so kena pale aro pura pani lagi gose camera
স্কিলিস আৰু ইয়াতে চাইকেল আৰু ইয়াতে মানে টকাই দিলে মানে চলাব দিব আৰু এতিয়া বিভিন্ন ধৰণৰ কুকুৰটনা গাড়ীও আছে এইবিলাক বহুত ধুনীয়া ধুনীয়া গাড়ী আছে দেই মজা লাগিব অ'কে ব্ৰো বয়নক মানে ক্লিপ অলপ দেখাই দিয়া আমাক দিয়াৰ মজা হ'ব ব্ৰো এইটো কি হয় আৰু এইটো দামটো কিমান কৈ দিয়াচোন ব্ৰো বাপ্পা 80,000 নেকি তেনেহ'লে আইফোন এটা ল'ব পাৰোঁ দিয়ক আৰু বহুত মস্ত আৰু হেভি হয় আৰু সেইকাৰণে বহুত দাম হয় আৰু চাওক বৰফ চাবৰ কাৰণে কিমান মানুহ আহিছে চাওকচোন কিমান মানুহ ব্ৰ বিদ্যা খুচিছোঁ মজা লাগিল মজা মানে ফিলিংছটো আল্টিমেট যিজন কাশ্মীৰৰ দাদা মানে খুচিত দা লগত খেলি আছো চাওক দে আৰু মানে কেমেৰা নষ্ট হৈ যাব দে টকা দিব লাগে হে চাওক টকা দি আছে আৰু এতিয়া মানে সকলো ফেক্টো লাষ্টতে গৈ আছো আৰু এয়া চাওক কুকুৰ টনা গাড়ী আৰু কুকুৰ টনা গাড়ীত কেনেকে উঠি আছে কি কৰি আছো সকলো দেখাই আছো আপোনালোকে চাই থাকক আৰু হৈছে গাইড আৰু এতিয়া উঠি আছে আৰু ডাইৰেক্ট ইয়াৰ পৰা মানে মজা হ'ব আৰু ফিলিংছটো আৰু চাওক কেনেকে মানে মজাকে গৈ আছে দে আৰু ফিলিংছটো আল্টিমেট হয় আৰু চাওক মানে গৈ আছে অলপ অলপ ভয়ো লাগি আছে দাদা একো নহয় ময়ো যাম ময়ো উঠিম তো চাই থাকক আৰু বৰফৰ দুনিয়াটো ইমান ধুনীয়া কি কম মানে গাইছ আল্টিমেট আৰু চাওক সকলো বৰা বৰ দাদাই ক'লে যে ময়ো আহিছোঁ কাশ্মীৰ তো মোৰ পৰা কিবা অলপ তোমাক দেখাই দিওঁ তো ভাবিলোঁ আপোনালোককো অলপ শ্বেয়াৰ কৰি দিওঁ তাৰ কাৰণে মানে ময়ো বোলা বলা চাওঁ আৰু আৰু এতিয়া দাদাই বোলে বৰফ খাঙিব তো বৰফ খাঙি আমাক অলপ দেখাব চাওক আৰু সেইফালে চাওক এছ লিখা আছে দে আৰু ময়ো আছোঁ ব্ৰ ঠিক আছে আৰু চাওক কেনেকে বৰফ দি খেলি আছে আৰু চাওক কিমান বৰফ আৰু ইয়াৰ পৰা সকলো ভিউ পইণ্টটো আপোনালোকক দেখাই আছোঁ বন্ধুসকল খতম বাই বাই টাটা গুড বাই গয়া কেনেকুৱা ফানি ৰিয়েকশ্যন হ'ল মানে বৰবৰ ওপৰৰ পৰি দিয়াৰ মজা নাই দাদা আজি আৰু ভিডিঅ'টো দীঘলী এনেকৈ ইয়াৰ পৰা ভিডিঅ'টো সমাপ্ত কৰি দিওঁ ইয়াৰ হৈছে বৰ বাৰু দাদাকো থেংক ইউ ছ' মাছ মোৰ কাৰণে এনেকুৱা ভিডিঅ' এটা দিয়াৰ কাৰণে তো ভাবিছোঁ আৰু দি দিওঁ আপোনালোকে এই সপ্তাহ মানে কণ্টেণ্ট আছিল কিন্তু দি দিলোঁ আপোনালোকক চাওক ভিডিঅ'টো দীঘলী এনেকৈ ইয়াতে ভিডিঅ'টো সমাপ্ত কৰি দিওঁ থেংকছ ফৰ ৱাচিং বাই বাই তো এতিয়া গৈ ডিছক্ৰিপশ্যনৰ পৰা দাদা চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰক আৰু মৰম দিব চাব ব্লগ ইউটিউব চেনেলৰ পৰা কৈ তো মোৰো ভিডিঅ'বিলাক সকলোৱে শ্বেয়াৰ কৰিব তোকে ছাবস্ক্ৰাইব অতি সোনকালে কৰি দিয়ক আজি আৰু দীঘলী এনেকৈ থেংকছ ফৰ ৱাচিং I'm gonna show you how we do what I'm gonna do.